নমস্কাৰ, সত্যয়ন সাগৰিকাৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি যাম এটা জেগালৈ, জেগা মানে এখন থানলৈ যাম। শুনামতেহে দেই, শুনামতে থানখনত হেনো শংকৰদেৱে জিৰণি লৈছিলে আৰু নিজ হাতেৰে এটা কুঁৱা খান্দিছিলে। তেনেহ'লে চাওঁগৈচোন আহক, আৰু কি কি পাওঁ তাত বলক। যাবানে? যাবা? ক'লৈ যাবা? বাইকতে যাবা? থানলৈ যাবা? আহক বুলি কোৱাচোন, ব'ল। যাবানে কি সোধাচোন, ব'লা। এইখন হৈছে পুৰণ। আৰু আপোনালোকে যদি মোৰ চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰা নাই তো সোনকালে ছাবস্ক্ৰাইব কৰি লওক। ভিডিঅ'টো কেনেকুৱা লাগিলে মোক কমেণ্টত জনাব। আৰু এইভাগ হৈছে বাটচুৰা বা মুখ্য দুৱাৰ বুলিও কোৱা যায়। আৰু ইয়াত কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে, সেইকাৰণে ভিডিঅ' কৰিবলৈ অকণমান প্ৰব্লেম হ'ল। হ'লেও যিমানখিনি পাৰোঁ আপোনালোকক দেখাব চেষ্টা কৰিম। এইভাগ হৈছে মূল সিংহাসন, মূল থাপনা আৰু এই মূল চাকি গছ। এই থানখনৰ পিছৰ কাহিনীটো এনেকুৱা যে কথিত মতে গুৰুজনা ইয়াত আহিছিলে আৰু এই থানভাগ প্ৰতিষ্ঠা কৰিছিলে। আৰু নমুঠি মানে চাউল সিজোৱা, নমুঠি ভাগ সিজাই খাইছিলে কাৰণে এই থানভাগৰ নাম নৰুৱা পৰিলে। কিন্তু ইয়াৰ পিছৰ কোনো বুৰঞ্জী বা কোনো ইতিহাস নাই এতিয়ালৈকে। আৰু কথিত মতেই গুৰুজনাই মানে ইয়াত এই কুঁৱাভাগ খান্দিছিলে, এই ভাগ কুঁৱা খান্দিছিলে। যোনটো আচল কুঁৱা, একে পুৰণি কুঁৱা, এইটো হয়তো একেবাৰেই তলত আছে, তাৰ ওপৰত এনেকৈ বনাই দিয়া হৈছে কি তেনে মানে মানুহে চাব পাৰে আৰু ভালকৈ। কিন্তু পুৰণি কুঁৱাভাগ একেবাৰে তলত আছে। এই কুঁৱাভাগ খান্দিছিলে নিজৰ পানীৰ ব্যৱহাৰৰ কাৰণে, নিজ হাতে খান্দিছিলে বুলি কোৱা যায়। আৰু এই জেগাটো পাই মানে নৰুৱা পাই গুৰুজনা গৈছিলে বিহালী প্ৰসিদ্ধ গাংমৌ থানলৈ, য'ত তেওঁ দ্বিতীয় পত্নীৰ প্ৰথমটো সন্তান জন্ম হয়। আৰু জন্ম হোৱাৰ খবৰ পাই গুৰুজনাই দুভাগ বৰগীত লিখে, পাৱে পৰিহৰি আৰু গোপালে কি গতি কৰিলে। আৰু এইখন হৈছে ৰান্ধনীশাল। ইয়াত বহুত চৌকা আছে, ভোগ চোক দিলে তাত ৰান্ধিব পাৰে। কিন্তু গাংমৌ থানৰ যোনটো ইতিহাস, হয়তো কিন্তু বুৰঞ্জীত হওক বা ইতিহাসত হওক হয়তো আছে, কিন্তু এই নৰুৱা থানভাগৰ ইতিহাস কিন্তু নাই। গাংমৌ থানলৈ যদি কেতিয়াবা পাৰোঁ, মই আপোনালোকক গাংমৌ থানো দেখাব মই চেষ্টা কৰিম। মই সম্পূৰ্ণ আপোনালোকক দেখাই দিছোঁ অকণমান দূৰৰ পৰা বা বাহিৰৰ অকণমান দৃশ্য। ভিডিঅ'টো কেনেকুৱা লাগিলে মোক জনাব কমেণ্ট কৰি পেলাই। আৰু যদি থানখনৰ কথা কোনোবাই বিশেষকৈ জানে বা যোনে ভালকৈ জানে, মোক প্লিজ কমেণ্ট কৰি পেলাই জনাব, জনালে ভাল লাগিব। ধন্যবাদ।